সক এই জি এবাৰ ইয়াতে আমাৰ পলাকবাড়ী জি নহিরা গুইমারা দখলা হত্রপাড়া এই গুটে বৃহৎ অঞ্চলটো যত এবাৰ বানপানী হৈছে প্ৰায় 20 25 বছৰ পিছত হৈছে বহুত আগতে হৈছিল মঠাউৰি বান্ধাৰ পিছত কিটাও এনেকুৱা ধৰণৰ বানপানী হোৱা নাছিল আৰু আমি সকলোৱে জানো অৰুণাচলত ক্লাউড বার্স্ট হোৱাৰ কাৰণে এই বানপানীটো এবাৰ ইয়াতে হৈছে হেতু আমি কোনো ৰেডি হৈ থকা নাছিলোঁ ৰাইজো গম পোৱা নাছিলে কিন্তু যেতিয়াই এই ভয়াবহ পরিস্থিতি ইয়াতে হল আমার দেখি খুবই দুঃখ লাগিছে বেয়া লাগিছে আমি যোনেই যেনেকে পাৰো আমি আমাৰ দলৰ তৰফৰ পৰা জিলা প্ৰশাসনে প্ৰত্যেকটো ক্ষেত্ৰত সহায় কৰিছে মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ নেতৃত্বত প্ৰত্যেকটো বিভাগে নিজৰ কৰণীয়খিনি কৰিছে আৰু আমিও যিসকলে যোনে যোনে যেনেকে পাৰিছোঁ আমি ব্যক্তিগতভাৱে আমি ৰাইজক সেৱা কৰাৰ চেষ্টা কৰিছোঁ আমি ৰাইজৰ ঘৰে ঘৰেতো যোৱা বুলি ক'ব নোৱাৰোঁ কাৰণ বহুত জেগাত বুকুলৈকে পানী আছিল আমি য'ত য'ত যেনেকৈ পাৰি গৈছোঁ যিখিনি শিবিৰ আছিলে শিবিৰসমূহত আমি দিন ৰাত আমি আমাৰ মানুহবিলাক তাতে এলাৰ্ট হৈ আছিলে গাঁওবুঢ়াৰ লগত সম্পৰ্ক ৰখাৰ ক্ষেত্ৰতে হওক স্থানীয় ব্যক্তিসকলৰ ৰখাৰ ক্ষেত্ৰতে হওক আমাৰ দলীয় যিখিনি কৰ্মী আছে তেখেতসকলৰ সম্পৰ্ক ৰখাৰ ক্ষেত্ৰতে হওক আমি যাতে এটা বস্তুৱে আমি নিশ্চিত কৰিব বিচাৰিছিলোঁ যাতে কোনোৱে যাতে কোনো ধৰণৰ অসুবিধা পাব নালাগে আৰু যাতে কাৰো যাতে যাতে কোনো নোখোৱাকৈ থাকিব নালাগে যদি ঘৰখনৰ গোটেই বিচনালৈকে বা গোটেই ঘৰখন ডুবি গৈছে যাতে এটা থকাৰ ব্যৱস্থা কৰি দিব পাৰোঁ আৰু এতিয়া আমি পৰিকল্পনা এটা কৰিছোঁ কি এতিয়া যেতিয়া পানীসীমসমূহ মোটামুটি শুকোৱা এটা ৰাস্তাত আছে যাতে কেনেকৈ আমি সেই কামখিনি যাতে ভৱিষ্যতৰ দিনত যি হ'বলগীয়া বেমাৰ বা যিখিনি মানে আফটাৰ ফ্লাড এফেক্টছ বুলি কোৱা হয় সেইখিনিক আমি কেনেকৈ ঠিক কৰিব পাৰোঁ তাৰে আমি এটা চিন্তা চৰ্চাত আছোঁ।